Welcome to my YouTube channel Health Tips Ikbal. মই আজি এটা ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত দেখি আছে Rejunuron OD আৰু এই Rejunuron OD নাৰ্ভৰ সমস্যাৰ কাৰণে দিয়া হয় আৰু এই Rejunuron OD কি কি অসুবিধা হলে খাব পাৰিব বা এজন চিকিৎসকে প্ৰেছক্ৰাইব কৰে গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাব, তেতিয়াহলে এই Rejunuron সম্পৰ্কে সকলো কথা গম পাব আৰু বুজি পাব। মই ইকবাল হোসেন, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। এতিয়া আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় দেখি আছে Rejunuron OD আৰু ইয়াত 10টা থাকে এটা ষ্ট্ৰিপত আৰু 10টা টেবলেটৰ দাম 166 টকা অৰ্থাৎ 167 আৰু এই Rejunuron OD ফৰ্স কোম্পানী বনাইছে, অতি ভাল কোম্পানী, অতি পুৰণি কোম্পানী। আৰু Rejunuron OD তিনটা মলিকুল দিয়া আছে, মেথাইলকোবালামিন 1500 mcg, পাইরিডক্সিন অর্থাৎ ভিটামিন B6 20 mg আৰু ফলিক এসিড 5 mg। এই মেথাইলকোবালামিন যেটো ভিটামিন B12 পোৱা হয় আৰু এই মেথাইলকোবালামিনে আমাৰ শৰীৰৰ যিবিলাক নাৰ্ভ আছে সেই নাৰ্ভ বিলাকক শক্তিশালী কৰি ৰাখে, সতেজ কৰি ৰাখে। আৰু ভিটামিন যেটো B6 সেই B6 এ ব্লাড সার্কুলেশন কৰাত সহায় কৰে আৰু ফলিক এসিড যেটো আছে ফলিক এসিডে তেজ বঢ়াত সহায় কৰে। নিশ্চয় বুজি পাইছে। এতিয়া এই তিনটা মলিকুল যদি আমাৰ শৰীৰত শর্ট হয় তেনেহলে কি কি অসুবিধা দেখা দিব পাৰে। এক নম্বৰ, কেতিয়াবা ভৰিত জিনজিন কৰিব পাৰে, নিউৰোপ্যাথিক পেইন বুলি কোৱা হয়, নাৰ্ভ বিলাকত বিষ কৰে। বা কেতিয়াবা এনেকুৱা হয় আধা ঘন্টা 1 ঘন্টা বহি থাকিলে বহাৰ পৰা উঠিলে এনেকুৱা হয় যে শক্তি নাপাওঁ বা ভৰিৰ মাংসপেশীত কামুৰি থাকে, ভৰিবিলাকত জিনজিন কৰি থাকে। কেতিয়াবা এনেকুৱা হয় হাতখন এনেকৈ থৈ দিলে কেতিয়াবা এনেকুৱা লাগে হাতবিলাকৰ আঙুলিবিলাকত জিনজিন কৰি থাকে বা হাত উঠাবলৈ যি শক্তি লাগে সেই শক্তি পোৱা নাযায়, তেনেকুৱা কণ্ডিশ্যন হ'ব পাৰে। তেতিয়াও এই Rejunuron OD খাব পাৰিব বা এজন চিকিৎসকে প্ৰেছক্ৰিপশ্যন কৰে। তাৰপিছত কেতিয়াবা এনেকুৱা হয় আমি যেতিয়া বিচনাত যাওঁ আধা ঘন্টা 1 ঘন্টা টোপনি মাৰাৰ পিছত কেতিয়াবা ইফাল সিফাল কৰিলে কেতিয়াবা এনেকুৱা লাগে এটা সাইডত শক্তি নাপাওঁ, জিনজিন কৰি থাকে। বা কেতিয়াবা এনেকুৱা হয় হাত ভৰি এনেকৈ খিচি থাকে, তেনেকুৱা কণ্ডিশ্যনতো Rejunuron OD খাব পাৰিব। তাৰপিছত কেতিয়াবা এই ভিটামিন B12ৰ অভাৱত নাৰ্ভৰ কাৰণে ব্লাড সার্কুলেশনৰ অসুবিধাৰ কাৰণে কেতিয়াবা চুলি সৰি যাব পাৰে বা চুলিবিলাক পকি যাব পাৰে, অৰ্থাৎ বগা হ'ব পাৰে, ব্ৰাউন কালাৰ হ'ব পাৰে। তেতিয়াও এই Rejunuron OD খাব পাৰিব বা এজন চিকিৎসকে এই ঔষধটো প্ৰেছক্ৰাইব কৰে। তাৰপিছত কেতিয়াবা ভিটামিন B12ৰ কাৰণে অৰ্থাৎ মেথাইলকোবালামিনৰ কাৰণে শর্ট হোৱাৰ কাৰণে মুখৰ ভিতৰত গা হয়, তেতিয়াও এই ঔষধটো খাব পাৰিব, মুখৰ গা কমিব। তাৰপিছত ফলিক এসিড যেটো তেজ বঢ়াত সহায় কৰে। এতিয়া ৰক্তহীনতা হয়, আমি যেনেকুৱা আইৰন ডেফিচিয়েন্সি এনিমিয়া বুলি কওঁ, ভিটামিন B12 ডেফিচিয়েন্সি এনিমিয়া হ'ব পাৰে। কাৰণ যিসকল ভেগান ব্যক্তি অৰ্থাৎ ভেজিটেৰিয়ান, যিসকলে ভেজিটেবল খাদ্য খায়, এনিমেল ফুডস নাখায়, অৰ্থাৎ জন্তুৰ মাংস বা যিবিলাক জন্তুৰ পৰা খাদ্য হয় সেইবিলাক নাখায়, অকল ভেজিটেবল খায়, সেইসকলৰ ভিটামিন B12 ডেফিচিয়েন্সি এনিমিয়া হোৱা দেখা যায়। কাৰণ ভিটামিন B12 একমাত্ৰ এনিমেল ফুডছত পোৱা যায়, ভেজিটেবলত পোৱা নাযায়, শাক পাচলিত পোৱা নাযায়, ফল মূলত অকণমান পোৱা যায় কিন্তু পৰ্যাপ্ত নহয়। আপোনালোকে নিশ্চয় বুজি পাইছে। মাছ মাংস এইবিলাকত বিশেষকৈ ভিটামিন B12 পোৱা যায়। তাৰপিছত ভিটামিন B6 যি ব্লাড সার্কুলেশন কৰাত সহায় কৰে। আমাৰ যিবিলাক তেজ আছে শৰীৰত নাৰ্ভত, মাংসপেশীৰ ভিতৰত যে তেজ আছে তাত ব্লাড সার্কুলেশন নাৰ্ভত কৰিব নোৱাৰে, তেতিয়া ভিটামিন B6 এ আমাৰ ব্লাড কেৰি সার্কুলেশন কৰাত সহায় কৰে। তাৰপিছত আমাৰ নাৰ্ভৰ যিবিলাক ওপৰত আৱৰণ থাকে সেই আৱৰণত সেল থাকে, কোষ থাকে, সেই কোষবিলাক কিবা কাৰণত যদি দুৰ্বল হৈ যায়, নষ্ট হৈ যায়, তেতিয়া আমাৰ নাৰ্ভবিলাক দুৰ্বল হৈ পৰে। তেতিয়া এই ভিটামিন B12 এ বিভাজন কৰি এটাৰ পৰা দুটা, দুটাৰ পৰা 4টা, এনেকৈ 4টাৰ পৰা 16টা এনেকৈ বনাই নাৰ্ভবিলাকক শক্তিশালী কৰি ৰাখে আৰু সবল কৰি ৰাখে। আপোনালোকে নিশ্চয় বুজি পাইছে। ভিটামিন B12ৰ অভাৱত, মেথাইলকোবালামিনৰ অভাৱত, ফলিক এসিডৰ অভাৱত বা
ভিটামিন B6 অভাৱত আমাৰ শৰীৰত দুৰ্বলতা হৈ যাব পাৰে, আমাৰ হাতবিলাকত শক্তি নাইকিয়া হ'ব পাৰে, মূৰ ঘূৰণি হ'ব পাৰে, ভৰিবিলাকত কামুৰিব পাৰে, মাংসপেশীত কামুৰিব পাৰে, তাৰপিছত মাংসপেশীত জিন কৰিব পাৰে। এনেকুৱা কণ্ডিশ্যনতো এই ৰেজুনিৰন OD খাব পাৰিব বা এজন চিকিৎসকে ৰেজুনিৰন OD প্ৰেছক্ৰাইব কৰে। আপোনালোকে নিশ্চয় বুজি পাইছে। মোৰ ভিডিঅ' দেখি আছে তেনেহ'লে লাইক কৰিব, আৰু যদি কিবা বুজিবলগীয়া আছে তেনেহ'লে কমেণ্ট বক্সত দিব, মই আপোনালোকক বুজাই দিম। এই ৰেজুনিৰন OD খোৱাৰ নিয়ম হ'ল প্ৰাপ্তবয়স্কৰ ওপৰত হ'লে ডেইলি এটাকৈ 1 মাহ খোৱাৰ পিছে আৰু প্ৰত্যেকটো মেডিচিন আপোনালোকে এজন চিকিৎসকৰ পৰামৰ্শ ক্ৰমে খোৱাটো দৰকাৰী। কাৰণ মই এইখিনি কি অসুবিধাৰ কাৰণে বেটাইলক্লবামিন বা এই মলিকুলটো দিয়া হয়, কিন্তু কোনো যদি বেমাৰ থাকে বা বেলেগ বেমাৰ আপোনাৰ আছে তেনেহ'লে এনে ঔষধ খাব নোৱাৰিব। এজন চিকিৎসকৰ পৰামৰ্শ ক্ৰমে ঔষধটো খাব। নিশ্চয় বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন টিপি দিব। তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক। ধন্যবাদ।